অসম চৰকাৰৰ প্ৰতিষ্ঠান DNPL হৈছে AGCL, NRL আৰু অইলৰ এক যুটীয়া উদ্যোগ যাৰ মুখ্য কাৰ্যালয় ডিব্ৰুগড় জিলাৰ দুলিয়াজানত আছে। DNPLৰ দুলিয়াজানৰ পৰা নুমলীগড়লৈকে 192 কিলোমিটাৰ দীঘল পাইপলাইনৰ নেটৱৰ্ক আছে, যাৰ জৰিয়তে উচ্চ চাপযুক্ত প্ৰাকৃতিক গেছ দুলিয়াজানৰ পৰা নুমলীগড়লৈকে পৰিবহণ কৰা হয়। এই উচ্চ চাপযুক্ত পাইপলাইন ডিব্ৰুগড়, শিৱসাগৰ, চৰাইদেউ, যোৰহাট আৰু গোলাঘাট জিলাৰ মাজেৰে পাৰ হৈ গৈছে। উপৰোক্ত পাইপলাইন মাটিৰ তলেদি সংস্থাপন কৰা হৈছে আৰু এই পাইপলাইনে যাত্ৰাপথত অনেক স্থলপথ, জলপথ, জনবহুল ঠাই, গাঁও, চহৰ, ৰেলপথ ইত্যাদি অতিক্ৰম কৰিছে। সেইবাবে সকলোৰে সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি উচ্চ চাপযুক্ত গেছ পৰিবহণৰ সৈতে জড়িত কিছুমান সুৰক্ষা নীতি আমি জনা আৰু পালন কৰাটো অত্যন্ত প্ৰয়োজনীয়। এই উদ্দেশ্য আগত ৰাখি উল্লেখ কৰা সুৰক্ষা নীতিসমূহ জনসাধাৰণৰ জ্ঞাতাৰ্থে DNPLৰ ফালৰ পৰা প্ৰচাৰ কৰিব বিচৰা হৈছে। পাইপলাইনৰ সতৰ্কতামূলক ফলকৰ সঠিক ৰূপত চিনাক্ত কৰা। এই ফলকখনত DNPLৰ আপাতকালীন যোগাযোগ নম্বৰ উল্লেখ কৰা আছে। পাইপলাইন পাৰ হৈ যোৱা পথৰ আশে পাশে বা ওপৰত যিকোনো ধৰণৰ নিৰ্মাণ কৰাৰ পৰা বিৰত থাকক। পাইপলাইন পাৰ হৈ যোৱা পথৰ আশে পাশে বা ওপৰত যিকোনো ধৰণৰ খনন কাৰ্য নকৰিব। পাইপলাইন পাৰ হৈ যোৱা পথৰ আশে পাশে গভীৰলৈকে শিপাব পৰা গছ আদি ৰোৱাৰ পৰা বিৰত থাকক। যদি পাইপলাইনৰ পৰা কোনো প্ৰাকৃতিক গেছ নিৰ্গমনৰ শব্দ শুনে বা যিকোনো ধৰণৰ গেছ নিৰ্গত হোৱা লক্ষ্য কৰে, তেন্তে লগে লগে DNPLৰ নিয়ন্ত্ৰণ কক্ষৰ নম্বৰৰ সৈতে যোগাযোগ কৰক। যদি আন কোনো তৃতীয় উৎস বা ব্যক্তিৰ দ্বাৰা যিকোনো ধৰণৰ অবৈধ কাৰ্যকলাপ বা বেদখল লক্ষ্য কৰে, তেন্তে লগে লগে DNPLৰ নিয়ন্ত্ৰণ কক্ষৰ নম্বৰৰ সৈতে যোগাযোগ কৰক। যদি কোনো পাইপলাইন পাৰ হৈ যোৱা পথত যিকোনো বৈদ্যুতিক লাইন ব্যাহত বা পৰি থকা লক্ষ্য কৰে, তেন্তে লগে লগে DNPLৰ নিয়ন্ত্ৰণ কক্ষৰ নম্বৰৰ সৈতে যোগাযোগ কৰক। জৰুৰীকালীন সময়ত যোগাযোগ কৰিবৰ বাবে পাইপলাইন সতৰ্কতা নম্বৰ অনুগ্ৰহ কৰি আপোনালোকৰ লগত সংৰক্ষণ কৰক। উক্ত নম্বৰটো 24 ঘণ্টাই উপলব্ধ। ইয়াৰ উপৰিও পাইপলাইনৰ ওচৰৰ পৰা গেছ নিৰ্গত হ'লে বা দুৰ্ঘটনাৰ ক্ষেত্ৰত আমি ৰাইজক আতংকিত নহৈ নিৰ্দেশনাসমূহ পালন কৰিবলৈ অনুৰোধ জনালোঁ। গেছ নিৰ্গত বা ইয়াৰ প্ৰভাৱিত এলেকাৰ ওচৰলৈ নাযাব। সুৰক্ষা দূৰত্ব বজাই ৰাখিব। জৰুৰী সময়ত লগে লগে DNPLৰ কৰ্মচাৰীসকলক অৱগত কৰক বা DNPLৰ নিয়ন্ত্ৰণ কক্ষৰ নম্বৰৰ সৈতে যোগাযোগ কৰক। আপোনাৰ ঘৰৰ মুখ্য বিদ্যুৎ বন্ধ কৰক। আপোনাৰ ঘৰুৱা গেছ যোগান বন্ধ কৰক। গেছ নিৰ্গমন হোৱা অঞ্চলৰ আশে পাশে চিগাৰেট, ধূপকাঠি, লাইটাৰ, দিয়া চলাই বাকচ আদিৰ দৰে সামগ্ৰী ব্যৱহাৰ নকৰিব। গেছ নিৰ্গত হোৱা ঠাই বা ওচৰত বাস কৰা লোকসকলক তৎক্ষণাত স্থানান্তৰ কৰক। সমূহ জনসাধাৰণৰ সামগ্ৰিক সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি জনহিতাৰ্থে উপৰোক্ত পৰামৰ্শসমূহ পালন কৰিবলৈ আমি সৰ্বসাধাৰণ ৰাইজক গুহাৰি জনাইছোঁ। নমস্কাৰ। আপোনালোকে ইতিমধ্যে ইমানখিনি কথা শুনাৰ পিছত আপোনালোকে নিশ্চয় অকণমান হ'লেও ভয় খাইছে। আচলতে ভয় খাবলগীয়া কথা একো নাই। আপোনালোকৰ ঘৰত ইলেক্ট্ৰিচিটি আছে, সেয়াও সমানেই বিপদজনক। আপোনালোকৰ ঘৰত LPG গেছ আছে, সেয়াও সমানেই বিপদজনক। গতিকে আমাৰ গেছ পাইপলাইনৰ পৰা কিবা আপোনালোকৰ ক্ষতি হ'ব, এই কথাটো সমূলঞ্চে আপোনালোকৰ মনলৈ নানিব। কেৱল সতৰ্ক হৈ থকাটোৱে এই দুৰ্ঘটনা হ'ব সম্ভাৱনা থকা সকলো ক্ষেত্ৰৰ পৰা একমাত্ৰ বচাৰ উপায়। ইতিমধ্যে আপোনালোকক এই ভিডিঅ'টোত আপোনালোকে কেতিয়া কি কৰিব লাগে, কেনেকৈ সাৱধানতা অৱলম্বন কৰিব লাগে, সকলো কথা বিৱৰণী কোৱা হৈছে। গতিকে আমি আপোনালোকক কাতৰ অনুৰোধ জনাইছোঁ যাতে সদা সতৰ্ক হৈ থাকক, কাণ চকু খোলা ৰাখক আৰু এই সতৰ্কতাই আপোনালোকৰ লগতে দহৰ লগতে দেশৰ উপকাৰ সাধিব, অনিষ্ট নোহোৱাকৈ থাকিব। সতৰ্কতাই আমাৰ সুৰক্ষাৰ মূল মন্ত্ৰ। ধন্যবাদ।